দুহাত জেতুকাৰে বোলাই সাজু নাচনি। বিহুৰ কৰ্মশালাত ব্যস্ত ডেকা গাভৰু, পিছপৰি ৰোৱা নাই কণমানি ঢুলীয়া, কাৰণ ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন। ৰাজ্যৰ চৌদিশে এতিয়া চলিছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে বিহুলৈ সাজু হৈছে অসমীয়া। ঠায়ে ঠায়ে চলিছে বিহুৰ আখৰা। ডেকা গাভৰু ব্যস্ত হৈছে বিহুৰ কৰ্মশালাত। বিহুৰ বতৰত ঢোলৰ চেৱত কঁকাল ভাঙিবলৈ সাজু নাচনী। এয়া গৌৰীসাগৰৰ দিশৌমুখ জনজাতি হাইস্কুল খেলপথাৰত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। কৰ্মশালাত 200+ নাচনীয়ে কৰিছে অংশগ্ৰহণ। বাইহাটা চাৰিআলিতো পাঁচদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। বেচৰকাৰী প্ৰতিষ্ঠান প্ৰবাহনৰ উদ্যোগত আৰু জাগৃতি কৃষ্টি সংঘৰ সহযোগত অনুষ্ঠিত কৰ্মশালাত 300+ প্ৰশিক্ষাৰ্থীৰ অংশগ্ৰহণ। সমান্তৰালকৈ গুৰেশ্বৰৰ গাছবাৰীতো পাঁচদিনীয়াকৈ অনুষ্ঠিত বিহু কৰ্মশালা। কণ কণ শিশুৱে লৈছে ঢোল বাদনৰ প্ৰশিক্ষণ। 150+ কণ কণ শিশুৰ লগতে যুৱক যুৱতীৰ অংশগ্ৰহণ কৰ্মশালাত। ইফালে লাহোৱালত ৰঙালী বিহুক আদৰিবলৈ সাজু হৈছে নাচনী ঢুলীয়া। বৃহত্তৰ অঞ্চলটোৰ 100+ কিশোৰ কিশোৰীৰ লগতে বোৱাৰীসকলো ব্যস্ত হৈ পৰিছে বিহু কৰ্মশালাত। বাক্সাৰ ডুমুনিতো 7 দিনীয়াকৈ অনুষ্ঠিত হয় বিহু কৰ্মশালাৰ। শিশুৰ পৰা বৃদ্ধলৈ 100+ নাচনী ঢুলীয়াই অংশ ললে বিহু কৰ্মশালাত। নলবাৰীৰ সাগৰকুচি বৰনামঘৰৰ বাকৰিটো চলি আছে বিহু নাচৰ 10-দিনীয়া কৰ্মশালা। অঞ্চলটোৰ 100+ ছাত্ৰ ছাত্ৰীয়ে অংশ লৈছে উক্ত কৰ্মশালাত। গোৱালপাৰা চহৰৰ বাপুজী নগৰৰ ৰূপজ্যোতি ক্লাবে প্ৰতি বছৰৰ দৰে এইবেলিও অনুষ্ঠিত কৰিছে বিহু কৰ্মশালাৰ, য'ত অংশ লয় 100+ প্ৰশিক্ষাৰ্থীয়ে। ইপিনে বাপুতি হাহন ৰঙালী বিহুটিক আদৰিবলৈ টিয়কৰ হাইস্কুল খেলপথাৰতো চলিছে ব্যাপক প্ৰস্তুতি। টিয়ক সন্মিলিত যুৱ সংঘৰ উদ্যোগত চলিছে বিহু কৰ্মশালা। প্ৰায় 100 গৰাকী যুৱতীয়ে ভাগ লয় বিহু কৰ্মশালাত। বিহু কৰ্মশালাৰ সমান্তৰালকৈ হেঁপাহৰ ৰঙালী বিহুৰ বাবে গগনা বনোৱাত ব্যস্ত ডিব্ৰুগড় কলাখোৱাৰ ভোগেশ্বৰ গগৈ। প্ৰায় 22 বছৰ ধৰি গগনা বনাই আহিছে লোকজনে। 100+ লাহৰী গগনা বনোৱাত ব্যস্ত হৈ পৰিছে ভোগেশ্বৰ গগৈ। নমস্কাৰ, মোৰ নাম শ্ৰী ভোগেশ্বৰ গগৈ। মই বৰ্তমান লাহৰী গগনা বনাই আছোঁ। বিহুৰ বাবে প্ৰস্তুতি চলি আছে যথেষ্ট উদ্যমত। এইবাৰ মোৰ অৰ্ডাৰ পৰিছে 200খন গগনা। এই 200খন গগনাৰ ভিতৰত এতিয়া ইতিমধ্যে 150খন গগনা প্ৰস্তুত হৈছে আৰু প্ৰায় 50খন গগনা বাকী আছে। সেয়েহে বৰ্তমান লাগি আছোঁ। এতিয়া মই যিবিলাক গগনা বনোৱাইছোঁ লাহৰী গগনা হয়, এইবিলাক লাহৰী গগনাই বনাই আছোঁ বৰ্তমান। প্ৰায় 20-22 বছৰ ধৰি মই গগনা বনাই আছোঁ। বিহুতে মই গগনা বনাওঁ, গাঁৱৰ ল'ৰা ছোৱালী সৰু সৰু ল'ৰা ছোৱালীবিলাকো দিওঁ, অৰ্ডাৰ আহে অৰ্ডাৰ ভাগেও দিওঁ। এনেদৰেই এতিয়া ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ চলিছে ৰঙালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি। ব্যুৰো ৰিপৰ্ট, এনকেটিভি প্লাছ।